ডিএ নিউজ প্লাসলৈ স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আমি দৰ্শকসকলক দিব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ বেংক গ্ৰাহকৰ বাবে আহিছে এই গুৰুত্বপূৰ্ণ খবৰটো 1 এপ্ৰিলৰ পৰা অৰ্থাৎ কাইলৈৰ পৰা অচল হৈ পৰিব 8টা কৈ বেংকৰ পাসবুক আৰু চেকবুক অচল হৈ পৰিব বিজয়া বেংক কৰ্পোৰেশ্যন বেংকৰো পাসবুক সিন্ডিকেট বেংক অৰিয়েণ্টেল বেংক অফ কমার্স অংশ বেংক ডেনা বেংক ইউনাইটেড বেংক বেংক অফ ইণ্ডিয়া এলাহাবাদ বেংকৰো পাসবুক চেকবুক হৈ পৰিব অচল চাৰিটা বৃহৎ বেংকৰ সৈতে চামিল হৈ পৰিব এই আঠটাকৈ বেংক বেংক চামিলকৰণৰ কালত বৰ্তমানৰ চেকবুক আই এফ এছ চি কোড সলনি হৈ পৰিব বেংকসমূহৰ এম আই আৰ চি কোড আৰু বেংক শাখাৰ ঠিকনাও সলনি হৈ পৰিব ডেনা বেংক আৰু বিজয়া বেংকক চামিল কৰা হৈছে বেংক অৱ বৰোদাৰ সৈতে অৰিয়েণ্টেল বেংক অৱ কমাৰ্চ আৰু ইউনাইটেড বেংক অৱ ইণ্ডিয়াক সংলগ্ন কৰা হৈছে পাঞ্জাব নেশ্যনেল বেংকৰ সৈতে কানাড়া বেংকৰ সৈতে চামিল কৰা হৈছে চিণ্ডিকেট বেংকক অঞ্চ আৰু কৰ্পোৰেশ্যন বেংকক চামিল কৰা হৈছে ইউনিয়ন বেংক অৱ ইণ্ডিয়াৰ সৈতে শীঘ্ৰেই সংশ্লিষ্ট বেংকৰ শাখালৈ সবিশেষ সংগ্ৰহ কৰিব লাগিব গ্ৰাহকসকলে অৱশ্যে বেংক চামিলকৰণৰ ফলত কোনো লোকচানৰ সন্মুখীন নহয় গ্ৰাহকসকল উল্লেখযোগ্য যে কেন্দ্ৰই 2019 চনৰ এপ্ৰিল মাহত বেংক চামিলকৰণৰ সিদ্ধান্ত লৈছিল।